পূজার বতরত কি নাই এবার এনডি 24ত শারদীয় দুর্গোৎসবত এনডি 24ৰ বিশাল আয়োজন আটকধুনীয়া পূজা মণ্ডপৰ পৰা দৃষ্টিনন্দন আলোকসজ্জালৈকে কি থিমেৰে উজ্জ্বলিছে কোনখন পূজা মণ্ডপ বিচাৰকৰ মন জয় কৰি কোনে লাভ কৰিব আকৰ্ষণীয় উপহাৰ এনডি 24ত আপোনাৰ বাবেও আছে উপহাৰৰ সম্ভাৰ দুর্গা পূজা কুইজ কনটেস্টৰ লগতে থাকিব সেলফি প্ৰতিযোগিতা লগতে গীত কথা আৰু জেলেপীৰ মাদকতা এনডি 24ৰ হৈতে উপভোগ কৰক এইবাৰৰ দুর্গা পূজা সহযোগ কৰিছে ষ্টেট বেংক অফ ইণ্ডিয়া দ্য বেংকাৰ টু এভৰি ইণ্ডিয়ান এছপিএম আইএছ একাডেমি শেপিং ব্ৰিলিয়েন্স এভৰিডে স্পাইচেছ মেট্ৰি ট্ৰেডাৰ্ছ সেইণ্ট মাৰ্থা ইনষ্টিটিউট অফ নাৰ্ছিং এষ্ট্ৰলজাৰ দীপজ্যোতি শইকীয়া